নমস্কার ছাত্র ছাত্রীসকল এইটো ভিডিওত আমি নবম শ্রেণীৰ অভ্যাস পুস্তিকাৰ গণিতৰ ষষ্ঠ অধ্যায় ৰেখা আৰু কোণৰ কোৱেশ্চন আনসার বিলাক চাম এটা ইয়াত অহা প্ৰথম কোৱেশ্চন বিলাক তোমালোকে চাই লৈ এনেকে থাকিব কিতাপখনত প্ৰথম কোৱেশ্চন খিনি কি আছে অনুকলনী 6 ত এ বি চিত্ৰ চাই উত্তৰ লিখা এডাল এডাল এ বি এডাল ৰেখা দিয়া আছে এ বি ৰেখাত থকা চিহ্নিত বিন্দু কেইটা হ'ব পি কিউ আৰ হ'ব ইয়াৰ বিন্দু কেইটা কি আছে পি কমা কিউ কমা আর আছে নেক্সট দুই নম্বর প্রশ্ন কি আছে পি আর রেখাখণ্ডত চিহ্নিত থকা বিন্দুটো হব পি আর রেখাখণ্ডত কোনটো বিন্দু আছে কিউ টু আছে ঠিক তেনেকে কিউ বি রশ্মিত থকা চিহ্নিত বিন্দু হব কিউ বি এডাল হয়েছে এডাল রশ্মি এটা আছে এনেকে জোঙামুটো আছে এডাল হয়েছে এডাল রশ্মি ইয়াত কোনটো বিন্দু আছে আর টু আছে নেক্সট আছে এ বি রেখাত থকা দুডাল রেখাখণ্ডৰ নাম হল এ বি রেখাডালত থকা দুডাল রেখাখণ্ডৰ নাম রেখাখণ্ড কি হব পি কিউ কিউ আর কি হ'ব পি কিউ কমা কিউ আৰু এইবিলাক হৈছে ৰেখাখণ্ড নেক্সট দুই নম্বৰটো কি আছে কাষৰ চিত্ৰটো চাই উত্তৰ লিখা এইটো চিত্ৰ চাই লোৱা দিয়া আছে এতিয়া আমি আমাক উত্তৰ লিখিবলৈ কৈছে কি দিয়া আছে আমাক প্ৰশ্নটো এ বি সমান্তৰাল চি ডি আৰু চি ডি সমান্তৰাল ই এফ হ'লে এ বি সমান্তৰাল ই এফ হ'বনে এইটো এনেও এ বি সমান্তৰাল ই এফ হ'ব কাৰণ এডাল সেইডাল সমান্তৰাল এ বি যদি চি ডি সমান্তৰাল আকৌ চি ডি যদি ই এফ সমান্তৰাল এ বি সমান্তৰাল ই এফ হ'ব এ বি আৰু জি এইচ ৰেখাই কটাকটি কৰা বিন্দুটো হ'ব এ বি আৰু জি এইচ ৰেখাই এ বি আৰু জি এইচ ৰেখাই কটাকটি কৰা বিন্দুটো হৈছে পি পি বিন্দুত কাটিছে নেক্সট আছে চি ডি আৰু জি এইচ ৰেখাই কটাকটি কৰা বিন্দুটো চি ডি আৰু জি এইচ ৰেখাই কটাকটি কৰা বিন্দু হৈছে কিউ হ'ব কিউ নেক্সট প্ৰশ্নটো কি আছে এ বি আৰু চি ডি ৰেখাই অ' বিন্দুত কটাকটি কৰিছে আৰু কোন এ অ' চিটো কিমান ডিগ্ৰী দিয়া আছে চল্লিছ ডিগ্ৰী দিয়া আছে কোন এ অ' চি যদি চল্লিছ ডিগ্ৰী হ'লে কোন বি অ' ডি কিমান হ'ব বি অ' ডিটো কিমান ডিগ্ৰী হ'ব এইটো চল্লিছ ডিগ্ৰী হ'ব কেলৈ হয় এইটো কোনে কি হ'ব সমান হ'ব দুইটা কি কোণ হয় বি প্ৰতীপ শীৰ্ষ কোণ বা বি প্ৰতীপ কোণ বুলিও কওঁ আমি সেইটো কাৰণে বি প্ৰতীপ কোণবিলাক যিহেতু সমান হয় সেইটো কাৰণে কোন বি অ' ডিটো কিমান হ'ব চল্লিছ ডিগ্ৰী হ'ব দুই নম্বৰ কি আছে এ অ' চি চল্লিছ ডিগ্ৰী হ'লে এ অ' ডি মান কিমান হ'ব এ অ' চিটো যদি চল্লিছ ডিগ্ৰী হয় এ অ' ডি কিমান হ'ব আমি এইটোৱে যোগ কৰিলে আমি কিমান ডিগ্ৰী পাম এশ আশী ডিগ্ৰী পাম কাৰণ ৰৈখিক জুৰীয়া কোণ হয় এইটো কোণে কি হয় ৰৈখিক জুৰীয়া কোণ এইটো কোণে যোগ কৰিলে আমি কিমান ডিগ্ৰী পাম এশ আশী ডিগ্ৰী পাম সেইটো কাৰণে কোণ এ অ' ডি প্লাছ মই এটা কৰি দিছোঁ এইটো কেনেকৈ কোণ এ অ' চি কৰিলে আমি কি লিখিম এশ আশী ডিগ্ৰী কেলৈ হয় ৰৈখিক জুৰীয়া কোণ এতিয়া এ অ' ডিটো আমি নাজানো আমি উলিয়াম তাক এ অ' চিটো কিমান ডিগ্ৰী আছে চল্লিছ ডিগ্ৰী আছে ইকুৱেল এশ আশী ডিগ্ৰী ইয়াৰ কোণ এ অ' ডিটো কিমান ডিগ্ৰী হ'বগৈ গৈ এশ আশী মাইনাছ চল্লিছ ইকুৱেল কিমান হ'বগৈ গৈ এইটো এশ চল্লিছ ডিগ্ৰী এ অ' চি চল্লিছ ডিগ্ৰী হ'লে বি অ' চি কিমান হ'ব বি অ' চি মান এতিয়া যদি এ অ' ডিটো যদি এশ চল্লিছ ডিগ্ৰী হয় তেতিয়াহ'লে বি অ' চিটোৱে বি অ' চিটোৱে কিমান হ'ব এশ চল্লিছ ডিগ্ৰীয়ে হ'ব এইটোৱে কি হয় বি প্ৰতীপ কোণ হয় এইটো কি হ'ব এশ চল্লিছ ডিগ্ৰী হ'ব চাৰি নম্বৰ প্ৰশ্নটো কি আছে কাষৰ চিত্ৰত কোন ৱাই অ' জেড ইকুৱেল এশ ত্ৰিছ ডিগ্ৰী হ'লে এক্স অ' জেডৰ মান কিমান ৱাই অ' জেড মানে এইটো কোণ এশ ত্ৰিছ ডিগ্ৰী এতিয়া আমাক সুধিছে এক্স অ' জেড আকৌ এইটো নিচিনা কি এইটো কোণে আৰু এইটো কোণে যোগ কৰিলে আমি কিমান ডিগ্ৰী পাম এশ আশী ডিগ্ৰী পাম ৰৈখিক জুৰীয়া কোণ সেইটো কাৰণে এশ আশীৰ পৰা আমি এইটো মাইনাছ কৰিলে এইটো কোণ ওলাই যাব কিমান হ'ব সত্তৰ ডিগ্ৰী বিটো হ'ব সত্তৰ ডিগ্ৰী কাৰণ চৰি সত্তৰ নহয় এইটো পঞ্চাছ ডিগ্ৰী হ'ব এইটো কিমান ডিগ্ৰী হ'ব এইটো নহয় ফিফটি ডিগ্ৰী হ'ব এশ ত্ৰিছৰ লগত আমি পঞ্চাছ যোগ কৰিলে আমি কি পাম এশ আশী পাম যিহেতু সেইটো কাৰণে এইটো হ'ব পঞ্চাছ ডিগ্ৰী সত্তৰ ডিগ্ৰী নহয় দেই চৰি পাঁচ নম্বৰ প্ৰশ্নটো কি আছে কাষৰ চিত্ৰৰ পৰা এক্সৰ মান হ'ব এই এক্সটো এইটো এশ পঁয়ত্ৰিছ ডিগ্ৰী আৰু এইটো কোণে জোকিলে আমি সদায় এশ আশী ডিগ্ৰী পাম এশ আশীৰ পৰা এশ পঁয়ত্ৰিছ বিগ কৰিলে আমি কি পাম পঞ্চল্লিছ ডিগ্ৰী পাম তোমালোকে বিগ কৰি চাই ল'বা এশ আশীৰ পৰা আমি এশ পঁয়ত্ৰিছ বিগ কৰিলে যি পাম সেইটো হ'ব এইটো কাৰণ এইটো কোণে কি হয় ৰৈখিক জুৰীয়া কোণ দুইটা কোণ জোকিলে আমি সদায় কি পাম এশ আশী ডিগ্ৰী পাম তাৰমানে এক্স প্লাছ ওৱান থাৰ্টি ফাইভ ইকুৱেল কিমান হ'ব এশ আশী ডিগ্ৰী কৰি চাব পাৰে এনেকৈ এক্স ইকুৱেল কি হ'ব ওৱান এইটি মাইনাছ ওৱান থাৰ্টি ফাইভ কিমান হ'ব তাৰপৰা পাছ গ'লে পাঁচ হ'লগৈ হাতৰ পাত নিগলে চাৰি পঞ্চল্লিছ ডিগ্ৰী ফৰ্টি ফাইভ ডিগ্ৰী ছয় নম্বৰ প্ৰশ্নটো কি আছে কাষৰ চিত্ৰৰ পৰা এৰ মান হ'ব আকৌ একেই এইটোৱে যোগ কৰিলে এশ আশী ডিগ্ৰী পাম এইটো কিমান ডিগ্ৰী হ'ব এশ ত্ৰিছ ডিগ্ৰী তেতিয়াহে এশ ত্ৰিছৰ লগত পঞ্চাছ যোগ কৰিলে আমি এশ আশী ডিগ্ৰী পামগৈগৈ ৰৈখিক জুৰীয়া কোণ কাষৰ চিত্ৰত এ বি সমান্তৰাল চি ডি এই এ বিডালে চি ডিডালে কি হয় সমান্তৰাল হয় আৰু ই এফ চেদক হয় এক্সৰ মান কিমান ডিগ্ৰী হ'ব এইটো কোণে কি হয়
একান্তৰ অন্ত কোণ হেতু কোণে 100 মানটো কিমান ডিগ্ৰী হ'ব 40 ডিগ্ৰী হ'ব যদি দুডা লেখা সমান্তৰাল হয় তেতিয়া তাক জুনডাল ছেদকে ছেদ করিলে উৎপন্ন হোৱা একান্তৰ অন্ত কোণ বিলাক কি হয় সমান হয় এটোৱে এটোৱে কি হয় একান্তৰ অন্ত কোণ হেতু কাৰণে এটো কি হ'ব 40 ডিগ্ৰী হ'ব ৱাইৰ মান আকৌ যদি সমান্তৰাল হয় ছেদকডালৰ একেফালৰ অন্ত কোণৰ সমষ্টি এডাল ছেদক হয় তাৰ একে সাইডে এটো কোণ আছে দুইটা কোণ জুকিলে আমি সদায় কিমান ডিগ্ৰী পাম 180 ডিগ্ৰীয়ে হ'ব যদি সমান্তৰাল হয় সমান্তৰাল হ'লেহে ছেদকৰ একেফালৰ অন্ত কোণৰ সমষ্টি কিমান ডিগ্ৰী হয় সদায় 180 ডিগ্ৰী হয় সেইটো কাৰণে ৱাইটো কিমান ডিগ্ৰী হ'ব 140 ডিগ্ৰী তেতিয়া 180 ডিগ্ৰী হ'বগৈ 140 যোগ কৰিলে জেডটো কিমান হ'ব জেডটোৱে 40টোৱে সমান হয় বি প্ৰতীক কোণ সেইটো কাৰণে এইটো 40 ডিগ্ৰী হ'ব ঠিক তেনেকৈ এক্স প্লাছ ৱাই কৰিলে কিমান হ'ব 180 ডিগ্ৰী হ'ব ৰৈখিক জুৰিয়া কোণ দুইটা আঠ নম্বৰ প্ৰশ্নটো চাই লোৱা কাকৰ চিত্ৰটোত থকা জোখমতে এ বি সমান্তৰাল চি ডি হ'বনে আমি লগালগ এই ছেদকডালৰ একেফালৰ অন্ত কোণকেইটা যোগ কৰি চাম সত্তৰ যোগ 110 কিমান ডিগ্ৰী হ'ব 180 হ'ব যিহেতু তিৰ্যক বা ছেদকৰ একেফালৰ অন্ত কোণ সমষ্টি 180 ডিগ্ৰী সেইটো কাৰণে সমান্তৰাল হ'ব তাৰপিছতো কি দিয়া আছে এক্স ৱাইডাল বি চিৰ সমান্তৰাল হ'লে কোণবিটো কিমান ডিগ্ৰী হ'ব এডালে সমান্তৰাল হ'লে এডাল যদি ছেদক হয় এইটো কোণে কি হয় একান্ত অন্ত কোণ সেইটো কোণে এইটো বিটো কিমান ডিগ্ৰী হ'ব 50 ডিগ্ৰীয়ে হ'ব নেক্সট আছে পি কিউ সমান্তৰাল আৰ এছ এক্স ৱাই ছেদক পি কিউ আৰ এছ আছে তেন্তে এক্স প্লাছ ৱাই মান কিমান হ'ব 180 ডিগ্ৰী হ'ব আৰু তিৰ্যকৰ একেফালৰ অন্ত কোণৰ সমষ্টি নেক্সট 11টো কি আছে এল সমান্তৰাল এল এম আছে এক্সৰ মান এইটো 90 ডিগ্ৰী হ'ব দুইডাল সমান্তৰাল যদি হয় এইডালৰ একেফালৰ অন্ত কোণৰ সমষ্টি সদায় 180 ডিগ্ৰী হ'ব এইটো 90 হ'লে এইটো 90 হ'ব লাগিব তেতিয়া আমি 180 ডিগ্ৰী পামগৈ তাৰপিছৰ প্ৰশ্নটো কি আছে ত্ৰিভুজ এ বি চিৰ কোণে ইকুৱেল 70 ডিগ্ৰী কোণ বি ইকুৱেল 50 ডিগ্ৰী তেতিয়া চিৰ মান হ'ব আমি সকলোৱে জানো ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী হয় সেইটো কাৰণে 70 আৰু 50 যোগ কৰিলে আমি পাম 120 ডিগ্ৰী দিয়া ফলত কিমান ডিগ্ৰী হ'ব লাগিব 60 ডিগ্ৰী হ'ব লাগিব 60ৰ লগতহে আমি 120 যোগ কৰিলে আমি 180 ডিগ্ৰী পাম কাৰণ ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি সদায় 180 ডিগ্ৰী হ'বই লাগিব হাতে পাছে 12 লগত 6 পূৰণ যোগ কৰিলে আমি 18 পামগৈ নহয় 180 ডিগ্ৰী তেতিয়াহে হ'ব 60 ডিগ্ৰী হ'ব লাগিব চিটো নাম নেক্সট আছে ত্ৰিভুজ এ বি চিৰ কোণে ইকুৱেল 45 বিটো 65 চিটো কিমান হ'ব তোমালোকে এইটো নিচিনাকৈ উলিয়াবা 180 বা দুইটা যোগ কৰি পিনি মাইনাছ কৰি দিবা বা গোটেইকেইটা যোগ কৰি 180 লিখিবা চিটো 180 মাইনাছ 45 মাইনাছ 65 কৰি দিবা আনচাৰ ওলাই যাব 14টো কি আছে পি কিউ আৰ সমকোণ ত্ৰিভুজৰ কিউ কোণ সমকোণ পি ইকুৱেল 40 ডিগ্ৰী হয় কিউটোতো 90 ডিগ্ৰী হ'লেই আৰটো কিমান হ'ব কি হ'ব পি প্লাছ কিউ প্লাছ আৰ কৰি দেখাই দিছোঁ এইটো ইকুৱেল 180 ডিগ্ৰী হ'ব লাগিব পিটো আছে 40 কিউটো আছে 90 যিহেতু এই ঘৰডালটো দিয়া থাকিলে 90 সমকোণ হ'ব আৰটো আমি নাজানো 180 ডিগ্ৰী আৰ ইকুৱেল কি হ'ব 180 এটা প্লাছ কৰিলে আমি পাম নহয় এইটো 130 মাইনাছ 130 কিমান হ'ব এইটো 50 ডিগ্ৰী হ'বগৈ গৈ এইটো তেতিয়া 180 হ'ব নেক্সট দি আছে ত্ৰিভুজ এ বি চিৰ কোণ ইকুৱেল 60 ডিগ্ৰী বি ইকুৱেল এ চি ডি এই কোণটো লাগে আমাক এইটো কি কোণ হয় বহিকোণ হয় যিহেতু বাহিৰত আছে ত্ৰিভুজৰ বহিকোণটো তাৰ বিপৰীত অন্তকোণ দুটাৰ সমষ্টিৰ সমান হয় ইয়াৰ লগতে থকা অন্তকোণ এইটো তাক বাদ দি বাকীকেইটা ইয়াৰ বিপৰীত অন্তকোণ হয় সেইটো কাৰণে বহিকোণটো সদায় বিপৰীত অন্তকোণ দুটাৰ সমষ্টিৰ সমান হ'ব এই দুটা জুকিলে আমি কিমান ডিগ্ৰী পাম 110 ডিগ্ৰী পাম সেইটো কাৰণে এ চি ডিটোও তাৰ সমান এইটোও একেই কথা 100 মান উলিয়াব লাগে এইটো কোণে যোগ কৰিলে আমি সদায় এইটো কোণ পামগৈ কৈ এক্স প্লাছ 70 ইকুৱেল কিমান ডিগ্ৰী হ'ব 120 ডিগ্ৰী কেলৈ হ'ল ত্ৰিভুজৰ বহিকোণটো বিপৰীত অন্তকোণ দুটাৰ সমষ্টিৰ সমান হয় এক্স ইকুৱেল কি হ'ব 120 মাইনাছ 70 ডিগ্ৰী কিমান হ'বগৈ গৈ 50 ডিগ্ৰী হ'বগৈ গৈ এক্সটো 10:00:12:05 নেক্সট চোৱা বেছি দীঘল নহয় আৰু ভিডিঅ'টো শেষ হ'ব কাষৰ চিত্ৰটোৰ পৰা এক্স আৰু ৱাই মান উলিওৱা কি হ'ব ৱাইটো কিমান ডিগ্ৰী হ'ব ৱাই প্লাছ 130 ইকুৱেল 180 হ'ব ৰৈখিক জুৰিয়া কোণ ৱাইটো কিমান হ'ব 50 ডিগ্ৰী ৱাই মানটো 50 ডিগ্ৰী ডাইৰেক্ট পালোৱেই আমি এক্সটো কিমান হ'ব এতিয়া এক্স প্লাছ ফিফটি ইকুৱেল কিমান হ'ব 130 ডিগ্ৰী বহিকোণ বিপৰীত অন্তকোণ দুটা এই দুটা সমষ্টি এইটো সমান হ'ব এক্সটো কিমান হ'ব 130 মাইনাছ 50 কিমান হ'বগৈ গৈ 80 ডিগ্ৰী হ'লগৈ গৈ আশী ডিগ্ৰী 18 নম্বৰ প্ৰশ্নটো কি আছে
এলেমেন ত্ৰিভুজৰ কোণ এল প্লাছ কোণ এম প্লাছ কোণ এল ইকুৱেল কিমান কিমান হ'ব, এইটো 180 ডিগ্ৰী হ'ব। এইটোৱে আছিলে 6 নম্বৰ চেপ্টাৰটো। নেক্সট মই ভিডিঅ'ত সপ্তম চেপ্টাৰটো আলোচনা কৰিম।